স্বাগতম জানাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে আৰু বৰ্তমান ময়ো মানে ভাল বেয়াৰ মাজতে মানে দুইটাৰ মাজতে চলি আছোঁ আৰু আৰু আজি মই আপোনালোকৰ আগত অতি সহজতে আৰু কম সময়ৰ ভিতৰতে কেনেকৈ পনীৰ বনাব পাৰি ঘৰতে তাকে শ্বেয়াৰ কৰোঁ ভাবিছোঁ। আৰু কালি মানে ৰাতি মই বনাইছিলোঁ আৰু তেতিয়া ভিডিঅ' কৰি থৈ দিছিলোঁ, ভাবিলোঁ আপোনালোককো দেখাওঁ, আপোনালোকেও মানে ঘৰতে অতি সহজতে আৰু অতি কম সময়ৰ ভিতৰতে বনাই খাব পাৰিব আৰু খাবলৈও বহুত ভাল হয়। আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব। আৰু সেয়া আৰু বজাৰতকৈতো ঘৰত বনাই খোৱাবোৰ মানে মজাই বেলেগ ন, সেইকাৰণে দেখাওঁ ভাবিলোঁ। আৰু বলক তেন্তে ভিডিঅ'টো চাওঁ কেনেকৈ বনালোঁ মই ঘৰতে। এয়া মই লৈছোঁ 1 লিটাৰ গাখীৰ আৰু এটা কেৰাহীতে মই গাখীৰখিনি লৈছোঁ আৰু একেবাৰে গেছৰ ফ্লেমটো হাই কৰি থৈছোঁ। এতিয়া লাহে লাহে যেতিয়ালৈকে উতলি নাহে গাখীৰখিনি তেতিয়ালৈকে মই লৰাই থাকিম। আৰু এতিয়া গাখীৰখিনি উতলিব ধৰিছে লাহে লাহে। এতিয়া মই নেমুৰ ৰস লৈ লৈছিলোঁ আৰু অলপ অলপকৈ নেমু ৰস দি লৰাই ল'ম আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি লৈছোঁ আৰু একেবাৰে গোটেইখিনি নেমু দি নিদিব, অলপ অলপকৈ দিব, অলপ দি লৰাব, আকৌ অকণমান দি আকৌ লৰাব, তেনেকৈ লৰাই থাকিব লাহে লাহে। এয়া মই এবাৰ দিলোঁ, আকৌ এতিয়া দিম এবাৰ। আৰু এয়া গোটেই নেমুৰখিনি দিয়াৰ পাছতে গাখীৰখিনি এনেকৈ ফাটিব ধৰিলে, অলপ দেৰি এনেকৈ লৰাই আছোঁ। আৰু এতিয়া মই এখন গামোচাত এনেকৈ পনীৰখিনি ঢালি দিছোঁ। মোৰ ওচৰত যিহেতু বগা কটনৰ কাপোৰ নাছিলে সেইকাৰণে মই গামোচা এখন ধুই লৈ এনেকৈ ঢালি দিছোঁ আৰু যিহেতু নেমু দিছিলোঁ নেমুৰ গোন্ধটো থাকি যাব, সেইকাৰণে আপোনালোকে এই ইয়াতে মানে লগালগ ঠাণ্ডা পানী ঢালি পনীৰখিনি ধুই দিব যাতে মানে গোন্ধটো থাকি নাযায়। আৰু থাকিলেও একো কথা নাই, অলপ অলপ থাকিলেও ভালেই লাগে খাই। আৰু এতিয়া মই ঠাণ্ডা পানী ঢালি দিছোঁ। আৰু এয়া মই দেখুৱাৰ দৰে আপোনালোকে পানী ঢালি দিব, ঠাণ্ডা পানী, আৰু চেপি নিদিব পনীৰখিনি, মানে ঘূৰাই দিব গামোচাখন, মানে এনেকৈ আপোনালোকে যদি কটন কাপোৰ থাকে তেন্তে কটন কাপোৰখনেই এনেকৈ মানে ৰাউণ্ড এনেকৈ ঘূৰাই ঘূৰাই দিব যাতে পানীখিনি ওলাই যায়, কিন্তু মানে পনীৰখিনি একেবাৰে এনেকৈ চেপি নিদিব। আৰু এতিয়া এখন প্লেট লৈ ল'ব আৰু মই দেখুৱাৰ দৰে এনেকৈ এনেকৈ ৰাউণ্ড কৰি দিব চেপি চেপি। আৰু ইয়াতে যেতিয়া মানে যিমানখিনি পানী থাকে ওলাই যাব। আৰু এতিয়া সৰু প্লেট এখন দি মানে পনীৰখিনি চেপি কেনে পানী যিমানখিনি ওলাই পেলাই দিব আৰু তাৰ ওপৰতে গধুৰ বস্তু এটা দি থৈ দিব। মই 2 ঘণ্টামানৰ পাছত প্লেটখন দাঙি চাইছোঁ। এয়া চাওক মোৰ পনীৰ তৈয়াৰ। আৰু আপোনালোকে ইচ্ছা কৰিলে গোটেই ৰাতিটো ফ্ৰিজত ভৰাই থ'ব পাৰে, মই কিন্তু নাই থোৱা। এয়া চাওক ইমান ধুনীয়াকৈ পিচবিলাক হৈছে আৰু মই ডাঙৰ ডাঙৰকৈ পিচবিলাক কৰিছোঁ, ডাঙৰ ডাঙৰ কৰিলে ভাল লাগে যিহেতু। আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু নহয় জানো একেবাৰে ইজি, মানে একেবাৰে ইজি হয় বনাব কাৰণে আৰু খাবলৈও মানে বহুত ভাল। আপোনালোকে ঘৰত ট্ৰাই কৰি চাব আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে। তাৰপাছত
আৰু এতিয়া মানে আমাৰ জানেই আইতা ঢুকোৱা বেছিদিন হোৱা নাই আৰু সকাম নোহোৱালৈকেতো আমি একদম মাছ মাংস খাব নোৱাৰোঁ, নিৰামিষ। তাৰপাছতে সেইকাৰণে মায়ে আজি বাৰীৰ পৰাই মানে হেৰি বাগাজ আৰু ঢেকীয়া আনি থৈছে। ভাবিছোঁ বাগাজ ঢেকীয়া চানাৰ লগত ভাজিম, চানাৰ লগত আৰু কেনেকৈনো ভাজিলোঁ, কেনেকৈনো চব্জিখন বনালোঁ চাওঁ বলক। তাৰপাছতে আৰু এটা আপোনালোকৰ আগত ৰেচিপি শ্বেয়াৰ কৰিম বলক। এতিয়া বাগাজ চানা আলু আৰু ঢেকীয়াৰ ৰেচিপিটো চাই লওঁ। এয়া মই সৰু সৰুকৈ বাগাজ কাটি লৈছোঁ আৰু বহুত দিনৰ মূৰত বাগাজ আৰু ঢেকীয়াৰ চব্জি বনাইছোঁ। আজিকালি মানে বাগাজটো নোহোৱাই হৈ গৈছে, মায়ে ক'তনো এটা বিচাৰি পালে জানো বাৰীতে। এইটোৱে আজি বনাইছোঁ আৰু এতিয়া বাগাজখিনি কাটি মেলি হৈ গ'ল আৰু এতিয়া মই কাটিছোঁ ঢেকীয়া। মানে ঢেকীয়া মই কাটি নিদিওঁ, এনেকৈ হাতে ছিঙি দিওঁ দীঘল দীঘলকৈ, তেতিয়া খাই বেছি ভাল লাগে। এয়া তেল গৰম হৈ গ'ল বাগাজখিনি বনাবৰ কাৰণে আৰু মই তেলতে দি দিছোঁ কেইটামান পাঁচফোৰণ, এতিয়া লগতে পিঁয়াজ। এয়া মোৰ স্পেচিয়েল বাগাজ ঢেকীয়া চানা ৰেডি। আৰু এতিয়া ভাবিছোঁ অলপ চানা চাটনি বনাওঁ। মই লৈ লৈছোঁ নগা ধনিয়া, ৰচুন, আদা, চানা আৰু জলকীয়া আৰু লগতে দি দিছোঁ নেমু ৰস আৰু একেবাৰে লগতে দি দিম নিমখ। আৰু এয়া মোৰ চানা চাটনি ৰেডি। আৰু ফাইনেলি মোৰ চব্জি বনাই হৈ গ'ল ঢেকীয়া বাগাজ আলু আৰু চানা। তাৰপাছতে এতিয়া মানে বহুত দেৰি ভাইটিৰ কাৰণে ৰখিলোঁ যে মই আজি চাহী পনীৰ বনাম বুলি ভাবিছিলোঁ। তাক মানে মই বিলাহী চিলাহী বাদাম চাদাম কিবাকিবি কাজু চাজু আনিব দিছিলোঁ কিন্তু সি আহি নাপালেহি আৰু বহুত দেৰি হয়, ৰাতিপুৱাৰ পৰা মানে ভাত খোৱা নাছিলোঁ সেইকাৰণে বহুত টাইম হৈ গ'ল কাৰণে মই মানে এনেকৈ চিম্পুলকৈ বনাই দিলোঁ পনীৰখিনি। কালি মানে পনীৰ অলপমান খালোঁ আৰু অলপমান থৈ দিছিলোঁ আৰু সেইখিনি মই একেবাৰে চিম্পুলকৈ মোৰ ষ্টাইলত মানে বনালোঁ আলুৰ লগত। আপোনালোকে বিশ্বাস নকৰিব, মানে আপোনালোকে নিজে বনাই চালে গম পাব ইমানেই টেষ্টি হৈছিলে নহয় আলুৰ লগত বনাইছিলোঁ। কেনেকৈনো বনালোঁ চাওঁ বলক তেন্তে, আৰু আপোনালোকে ট্ৰাই কৰি চাব পাৰে ঘৰতে যদি মানে বস্তুবিলাক অনা নাথাকে তেন্তে, মানে কেনেকৈ একদম অতি সহজতে বনাই খাব পাৰি আৰু বহুত টেষ্টি হয় বলক তেন্তে চাওঁ। এয়া লৈছোঁ পনীৰ, লগত লৈছোঁ ডাঙৰ মিডিয়াম চাইজৰ এটা পিঁয়াজ আৰু লগতে এটা বইল আলু আৰু আদা ৰচুন পেষ্ট অলপ। এয়া তেল দি দিছোঁ আৰু অলপ দেৰি পনীৰখিনি ফ্ৰাই কৰি ল'ম। প্ৰথমে ফ্ৰাই কৰা হৈ গ'ল পনীৰখিনি, এতিয়া কাঢ়ি দিম। আৰু পনীৰখিনি ফ্ৰাই কৰি লোৱা তেলখিনিতে মই দি দিছোঁ কেইটামান পাঁচফোৰণ। তাৰপাছতে পিঁয়াজখিনি দি দিছোঁ, সৰু সৰুকৈ কাটি লৈছিলোঁ পিঁয়াজখিনি। পিঁয়াজখিনি অলপ দেৰি ভাজি লোৱাৰ পাছতে মই দি দিছোঁ আদা নহৰু অলপ খুন্দি লোৱা। এইখিনি ভালদৰে অলপ ৰঙা হোৱাকৈ ভাজি ল'ম আৰু সোৱাদ অনুসৰি দিলোঁ হালধি। আৰু এতিয়া বইল কৰি লোৱা আলুকেই পিচ দি দিছোঁ, আলুকেই পিচ অলপ দেৰি ভাজি ল'ম, ভাঙি দিম আলুকেই পিচ। এতিয়া আৰু এতিয়া দি দিম লগতে নিমখ আৰু অলপ দেৰি আলুখিনি মানে ভাজি লৈ ঢাকনখন অকণমান দেৰিৰ কাৰণে বন্ধ কৰি দিব 5 মিনিটৰ কাৰণে। আদা ৰচুন, হালধি, ৰেড চিলি পাউডাৰ, জিৰা, ধনিয়া পাউডাৰ আৰু
পনীৰ মচলা এই গোটেইখিনি এটা পাতিত লৈ এনেকৈ মিক্স কৰিব অলপ পানী দি। তাৰ পাছতে এইফালে আলুখিনি ঢাকনখন খুলি এই মচলাখিনি আটাইখিনি এনেকৈ দি দিব আৰু লগতে অলপ পানী দি দিব। অলপ পানী দি দিব যিহেতু গ্ৰেভি কৰিব আৰু এতিয়া অলপ দেৰি পাছতে দি দিব পনীৰ কেইপিচ আৰু অকণমান দেৰি বনোৱাৰ পাছতে পনীৰ ৰেডি। আৰু আজি মোৰ স্পেচিয়েল আলু পনীৰ ৰেডি। এইটো নাম কি দিম এতিয়া? আলু পনীৰে দিব লাগিব ন, আলু লগত যিহেতু বনালোঁ। খাই কিন্তু একদম মজা লাগিছিলে। আৰু মোৰ পনীৰ ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে চাই? আশা কৰোঁ সকলোৱে চাই ভাল পালে। আৰু যদি চাই ভাল পালে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব। আজিলৈ মোৰ ভিডিঅ'টো ইমানেই আছিল, আকৌ নেক্সট এটা ভিডিঅ'ত লগ পাম। তেন্তে আজিলৈ বাই বাই, সকলো ভালেই থাকক।